আর এই মুহূর্তে ডাঙর খবর, মঙ্গলদৈ সমষ্টির প্রাক্তন বিধায়ক গুরুজ্যোতি দাস হয়েছে অসুস্থ। জেলা বিজেপি কার্যালয়ত বুথ কমিটির প্রশিক্ষণ চলি থাকা অবস্থাতে হঠাৎ অসুস্থ হয়ে পড়ল গুরুজ্যোতি দাস। লগেলগে হুয়া ধোয়া লাগিছে বিজেপি কার্যালয়ত। আর প্রাক্তন বিধায়ক তথা মীন উন্নয়ন নিগমের অধ্যক্ষ গুরুজ্যোতি দাসক চিকিৎসাধীন করা হয়। চিকিৎসার বাবে ততাতৈয়াক গুয়াহাটী লৈ আনে পরিয়ালর লোকে। মঙ্গলদৈপুরা খবর, মঙ্গলদৈ সমষ্টির প্রাক্তন বিধায়ক গুরুজ্যোতি দাস অসুস্থ হয়ে পড়েছে হঠাৎ। জেলা বিজেপি কার্যালয়ত বুথ কমিটির প্রশিক্ষণ চলি থাকা সময়সাতে হঠাৎ অসুস্থ হয়ে পড়ল গুরুজ্যোতি দাস। লগেলগে হুয়া ধোয়া লাগিল বিজেপির কার্যালয়ত। প্রাক্তন বিধায়ক তথা মীন উন্নয়ন নিগমের অধ্যক্ষ গুরুজ্যোতি দাস চিকিৎসার বাবে ততাতৈয়াক মঙ্গলদৈপুরা গুয়াহাটী অনা হয়। অহার প্রায় 15 মিনিটমানের পিছত বা 20 মিনিটমানের ভিতরকে বেশি নয়, 20 মিনিটের ভিতর বই থাকা জায়গার ঢলি যায় এইখানে। আর এটা তারপর ঘর লাই, ঘরের গুহাটিলে রেফার করা হয়। গুহাটিলে লো যায় গুহাটির এটা ভাইটির ভাইটি 10 মিনিট আগে মানে ফোন করেছিল, গাড়িত গই আছে, বর্তমান সুস্থ বলে কেছে, কিন্তু এক্সাম কেয়ারত নিব বলে একটা আমি আশা করছি। গুৱাহাটীলৈ অনা হৈছে। আৰু এই মুহূৰ্তত আমি মঙ্গলদৈৰ আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে ফোনযোগে সংযুক্ত হৈছোঁ। নৱজ্যোতি মহন্ত, শেহতীয়া খবৰ কি আছে, কিয়নো হঠাৎ তেওঁ ঢলি পৰিছিল আৰু এতিয়া চিকিৎসাধীন কৰোৱা হৈছে গুৱাহাটীৰ কোনো এখন চিকিৎসালয়ত? নিশ্চয়কৈ গীতাশ্ৰী, আপুনি যিমান উল্লেখ কৰিছে যে যি বুথ সবলীকৰণ অভিযান, বুথ সবলীকৰণ অভিযানৰ চিপাজাৰ সমষ্টিৰ পাথৰিঘাট আৰু চিপাজাৰ মণ্ডলৰ এখন প্ৰশিক্ষণ আছিলে, প্ৰশিক্ষণ বৰ্গ আছিলে, আৰু সেই সময়তে দৰং জিলাৰ যি বিজেপি কাৰ্যালয়ত, সেই কাৰ্যালয়ত সভা চলি থকাৰ সময়তে হঠাৎ ঢলি পৰিছিল প্ৰাক্তন বিধায়ক তথা মীন উন্নয়ন নিগমৰ অধ্যক্ষ গুৰুজ্যোতি দাস, লগতে বিজেপিৰ কেইবা শতাধিক কাৰ্যকৰ্তা উপস্থিত আছিল। আৰু তাৰ লগে লগে তেওঁক মঙলৈ নিজৰ বাসগৃহলৈকে লৈ অহা হয়। আৰু লৈ অহাৰ পিছতেই উন্নত চিকিৎসাৰ কাৰণে চিকিৎসকৰ পৰামৰ্শ মতে তেওঁক গুৱাহাটীলৈকে প্ৰেৰণ কৰা হয় আৰু বৰ্তমান চিকিৎসা প্ৰদান কৰা হৈছে, বৰ্তমান সুস্থ বুলি জানিব পৰা গৈছে। কিন্তু হঠাৎ কিয় ধৰি পৰিল সেয়া আচলতে চিকিৎসকে চিকিৎসা প্ৰদান কৰাৰ পিছতে জানিব পৰা যাব হঠাৎ কি কাৰণত ধৰি পৰিল। কাৰণ ৰাতিপুৱা ভাগত সুস্থ আছিল, তেওঁ নিজে গাড়ীত আহি যি সভাত অনুষ্ঠিত উপস্থিত হৈ সভাত ভাগ লৈছিল আৰু ভাগ লোৱাৰ সময়তেই হঠাৎ ঢলি পৰিছিল, অসুস্থ হৈ পৰে, তেওঁ নিজৰ চকীত বহি থকা অৱস্থাতে ঢলি পৰিছিল। হয়, ধন্যবাদ আমাক এইখিনি কথা আপুনি জনালে। গুৱাহাটীলৈ অনা হৈছে উন্নত চিকিৎসাৰ বাবে, এই মুহূৰ্তত কিছু তেওঁ ষ্টেবল বুলি জনা গৈছে। দুমুখীয়া পাকিস্তান, পাকিস্তানে দুমুখীয়া চৰিত্ৰ বিভিন্ন মঞ্চত দি আহিছে, বিভিন্ন পৰ্যায়ত দি আহিছে, দেখুৱাই আন্তঃৰাষ্ট্ৰীয় মঞ্চত পুনৰবাৰ প্ৰমাণিত হৈছে পাকিস্তানৰ ভণ্ডামী। বিদেশ মন্ত্ৰী বিলাৱল ভুট্টো জৰদাৰীয়ে মহিলা শান্তি আৰু সুৰক্ষা বিষয়ত ৰাষ্ট্ৰসংঘত বক্তৃতা দি থকা অৱস্থাতে ৰাজধানী ইছলামাবাদৰ আমি দৃশ্য দেখুৱাম। ইছলামাবাদত মহিলাৰ ওপৰত চলিল পাকিস্তানৰ সেনা আৰু আৰক্ষীৰ নিৰ্যাতন। এক প্ৰকাৰ পাকিস্তানত এই মহিলাসকলৰ ওপৰত এইধৰণে জঁপিয়াই পৰিছিল সেই সময়ত পাকিস্তানৰ সেনা আৰু পাকিস্তানৰ তাত আৰক্ষী। আন্তঃৰাষ্ট্ৰীয় মহিলা দিৱসৰ দিনটোতেই ইছলামাবাদৰ ৰাজপথত ধৰাশায়ী হ'ল এদল মহিলাৰ লগতে একাংশ তৃতীয় লিংগৰ ব্যক্তি। ইছলামাবাদ প্ৰেছ ক্লাবৰ সন্মুখতে মহিলা আৰু তৃতীয় লিংগৰ এই সকল লোকে তেওঁলোকৰ ওপৰত জঁপিয়াই পৰিছিল আৰু ওপৰজোপৰি লাঠিচালনা হৈছিল। লাঠিচালনা ধৰাশায়ী হ'ল কেইবাগৰাকী মহিলা। আন্তৰ্জাতিক মহিলা দিৱসৰ দিনটোতেই উলিওৱা ঔৰাত মাৰ্চৰ সময়ছোৱাতে সংঘটিত হোৱা এনে এটা ঘটনাই পুনৰবাৰ মুখা খুলি দিছে পাকিস্তানৰ, যে পাকিস্তানে সময়ে সময়ে কেৱল দেখুৱাইছে ভণ্ডামী, দেখুৱাইছে নিজৰ দুমুখীয়া স্থিতি। আৰু এই ঘটনাৰ পিছত পাকিস্তানৰ প্ৰশাসনক ধিক্কাৰ দিছে সমগ্ৰ বিশ্বই। তমাম সহুলতে হাসিল হো, লকাতি নিজাম খতম হো, আর ও আজাদ ভি, আর ও বুনিয়াদি ইনসানি হকুক সবকো একসা রাখো। লো জুমা দিন রোজানা উজরত পে কাম করতি হ্যায়, আপনে কাম ছোড় কে আজ ইস দিন আই হ্যায়, আপনে লিয়ে ইস সোসাইটি মে স্পেস প্রোডিউস করনা চাহতি হ্যায়, ইসকে সাথ সাথ স্যার অর লোগ কে লিয়ে ভি করনা চাহতি, জো ঘর পে বেঠি হুই হ্যায়, জো আপনি আওয়াজ সুননি নিকাল সকতি হ্যায়, ইয়ে উনকে লিয়ে ভি আই হ্যায়, আর আপনি আগনে ওয়ালে আগে আনে ওয়ালি নসলো কে লিয়ে ভি ইধার আই হ্যায়, কি জো স্পেস ইনকো সোসাইটি মে নাহি মিলে ও ইনকো ইনকি আগে আনে ওয়ালি নসলো কো আর উন ঘর বেঠি ঔরতো কো সবকো ও স্পেস মিলে।
কুখ্যাত তিহাৰ জেলত কেনেদৰে আছে দিল্লীৰ প্ৰাক্তন মন্ত্ৰী মনীষ সিসোদিয়া। সিসোদিয়াৰ জেল যাত্ৰা সম্পৰ্কে শাসক বিৰোধী নেতাই প্ৰকাশ কৰিছে নিজ নিজ প্ৰতিক্ৰিয়া। প্ৰতিক্ৰিয়া কিছু আছে, সেয়া আমি দেখুৱাম, জনাম। কিন্তু বৰ্তমান মনীষ সিসোদিয়া কি ধৰণে আছে, যিহেতু তিহাৰ জেলত বৰ্তমান আছে দিল্লীৰ প্ৰাক্তন মন্ত্ৰী মনীষ সিসোদিয়া। विपक्ष के नेताओं को जेल क्यों दी जा रही है? महत्वपूर्ण ये है कि इससे बड़े बड़े तथाकथित गुनाह में भाजपा के लोग बड़ी आसानी से बेल पाते हैं, उनका स्वागत होता है। महत्वपूर्ण ये नहीं है कि क्या है जेल की ओर से खंडन आया। मुझे लगता है कि वो खंडन अगर पुष्ट है तो ठीक है। क्या ये सच नहीं है कि दिल्ली के सबसे बड़े गैंगस्टर्स जिनके गैंग वॉर्स दिल्ली के अंदर जानी जाती है, मैं उनके नाम नहीं लेना चाहता अन्यथा महिमा मंडन होता है किसी का, वो लोग जेल नंबर एक में है, क्या ये सच नहीं है? दूसरा, क्या ये सच नहीं है कि पहली बार अगर किसी के ऊपर अंडर ट्रायल होने की बात होती है तो उनको जेल नंबर एक में नहीं रखा जाता, अंडर ट्रायल्स के लिए, फर्स्ट टाइम अंडर ट्रायल के लिए जेल नंबर एक नहीं है, बता दें मुझे। तीसरी बात, क्या ये सच नहीं है कि जेल नंबर एक में विपाशना सेल नहीं है? उसमें है ही नहीं विपाशना सेल। দিল্লীৰ সুৰাকাণ্ডত মনীষ সিসোদিয়াই তিহাৰত কাৰাবন্দী হৈ থকা সময়তে তেলেংগানাৰ মুখ্যমন্ত্ৰীৰ কন্যা কে কবিতাই লাভ কৰিছে ইডিৰ সমন। তেলেংগানাৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাওৰ কন্যা কে কবিতাক ইডিয়ে সমন দিয়া ঘটনাই তোলপাৰ লগাইছে। এতিয়া সমগ্ৰ দেশত প্ৰতিক্ৰিয়া দেখা গৈছে। আপৰ পিছত কে চি আৰ বিজেপিৰ ৰোষত পৰা বুলি চৰ্চিত হৈছে এতিয়া গোটেই দেশজুৰি। চাৰিওফালে এই চৰ্চা হৈছে যে আম আদমি পাৰ্টীৰ পিছত এইবাৰ কে চন্দ্ৰশেখৰ ৰাও। के कविता और आबकारी नीति और उससे जुड़े हुए सारे ही संबंधित लोग जो हैं, जो कि आरोपी माने गए हैं, उन सबके बीच का क्या कनेक्शन है, ये तार कैसे जुड़े हैं, किस तरह से किकबैक्स या पैसा दिया गया है और किस तरह से डिजिटली उन सबका ताल्लुक है, इस बात के संदर्भ में बाकायदा, क्योंकि उनके खुद के पीए ऑलरेडी अरेस्ट हो चुके हैं, इसमें एक सांसद का भी नाम आया है और खुद के कविता के जो निजी सलाहकार थे, पीए थे, उनका अरेस्ट हो गया है। तो जाहिर सी बात है कि कविता जी को आना पड़ेगा और बताना होगा कि भैया ये क्यों उनके पीए गिरफ्तार हुए हैं, क्या लेना देना था, क्यों लाइसेंसेस रिटेल के साउथ के जो थे कैसे मिले हैं, और बिंदु फार्मा कंपनी के जो मेन मालिक हैं उनका नाम, के कविता जी का नाम और आबकारी नीति में के कविता के पीए का नाम और बाकी लोगों का क्या रिश्ता है, चाहे वो विजय नायर हो और बाकी समीर महेंद्र हो, क्या उनका कुछ लेना देना आबकारी नीति को बनाने में और इम्प्लीमेंट करने में और साउथ के कुछ जगह लाइसेंस देने में कुछ काम था उनका, या उनका कुछ इसमें उनकी कुछ किसी तरह से उनका कुछ कनेक्शन है? तो इन तारों को जोड़ना सीबीआई का काम है और तार मुझे लगता है सब जुड़े हुए हैं। ज्योति सित्रबनत स्पेक्ट्रम ग्रुपर सद्धार्घ शीर्षक एक बता प्रदान अनुष्ठान और यह अनुष्ठान सतगी बरेण्य शिल्पीक स्पेक्ट्रम ग्रुपे प्रदान करिले जीवनजोरा साधना बता। बीरेन्द्रनाथ दत्त, सुदक्षिणा शर्मा, लक्ष्यहीरा दास, मृदुला दास, रमेन बरवा, दीपेन्द्रते प्रयत कुल बरवा प्रदान करिले जीवनजोरा साधना बता और विशिष्ट कण्ठशिल्पी पुलम बनर्जी प्रदान कर कुल बरवा बता। यह अनुष्ठान तराली शर्मार फागुन फागुन भावना, পুলক বেনার্জীৰ প্ৰেম বৰ্ষা আৰু সোৱণশিৰি নৈৰ পাৰৰ তিনিটি গীত মুকলি কৰে। বিভিন্ন বৰেণ্য শিল্পীক আজি আমি ইয়াতে জীৱনজোৰা সাধনা বঁটা আৰু কুলবৰুৱা স্মৃতিত আমি কুলবৰুৱা সংগীত শিল্পী বঁটা আমি আগবঢ়াম। ইতিমধ্যে আমাৰ কিছু আমাৰ ইয়াৰে অনুষ্ঠান আগবাঢ়ি গৈছেই। আমি শ্ৰদ্ধাৰ লক্ষ্যহীৰা বাইদেউ, ৰমেন বৰুৱা ছাৰ আৰু আমি যোৱা ছয় তাৰিখে আমি আমাৰ বীৰেণ দত্ত ছাৰ আৰু আমাৰ সুদক্ষিণা জাথাক আমি আমাৰ তৰফৰ পৰা জীৱনজোৰা সাধনা বঁটা দিছোঁ। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতি। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।
ये है शुरुआत तेरी, अब हर जुबान पे होगी बात तेरी। देखिए पहला टाटा वुमेन्स प्रीमियर लीग 4 मार्च से जियो सिनेमा पर बिल्कुल फ्री। আগদিনা হাঁহি হাঁহি হোলী খেলি আছিল, কিন্তু পিছদিনা আহিল সেই দুঃখবৰ। পিছদিনা সাৱতি ল'লে কৰুণ মৃত্যু। হোলীৰ আনন্দ উল্লাসৰ মাজতে ৰংহীন হৈছে বলিউড। কোটি কোটি অনুৰাগী কন্দুৱা আকস্মিকভাৱে ইহ সংসাৰ ত্যাগ কৰিলে সতীশ কৌশিকে। আগদিনা হাঁহি হাঁহি হোলী খেলিলে, পাছদিনা আঁকোৱালি ল'লে কৰুণ মৃত্যু, কন্দুৱালে কোটি কোটি অনুৰাগীক সতীশ কৌশিক। দেখিলেই মন ভাল লাগি যোৱা চেহেৰাৰ গৰাকী আছিল সতীশ কৌশিক। চিনেমাত দেখিলেই হাঁহি উঠে, কথা ক'লে ডাল ডাল হয় পেটৰ নাড়ী। সেইজন মানুহেই মঙলবাৰে জুহুৰ জাংকি কটেজত বলিউডৰ অন্যান্য তাৰকাৰ সৈতে হোলী উদযাপন কৰিছিল। ছ'চিয়েল মিডিয়াত সেই হাঁহিমুখীয়া ছবিবোৰো শ্বেয়াৰ কৰিছিল অভিনেতাগৰাকীয়ে। পিছে বৃহস্পতিবাৰে হঠাতে আহিল এক অনাকাংক্ষিত খবৰ, সতীশ কৌশিক আৰু নাই। ছ'চিয়েল মিডিয়াত প্ৰখ্যাত অভিনেতা অনুপম খেৰৰ এটা পোষ্টে চকু সেমেকাই তুলিলে সকলোৰে। বলিউডৰ জনপ্ৰিয় কৌতুক অভিনেতা তথা পৰিচালক সতীশ কৌশিকৰ মৃত্যুৰ বাতৰিয়ে ক্ষণিকতে ৰংহীন কৰিলে বলিউড জগত। বস সেট পে উনকা ৰহনা শর্ত থা অৰ মাহল কা খুশগৱাৰ হোনা উনকি বাতো সে, তো মই ইয়েই কহুঙ্গা কি हर तरीके से वो एक अचीवर रहे हैं जिंदगी में। 66 বছৰ বয়সত হৃদৰোগত আক্ৰান্ত হৈ আকস্মিক মৃত্যু খাবতিলে অভিনেতাগৰাকীয়ে। হাৰিয়ানাত জন্মগ্ৰহণ কৰা সতীশ কৌশিকে নেশ্যনেল স্কুল অফ ড্ৰামাৰ পৰা উত্তীৰ্ণ হোৱাৰ পাছতেই মাছুমৰ জৰিয়তে আৰম্ভ কৰিছিল অভিনয় জীৱন। তাৰ পাছত মিষ্টাৰ ইণ্ডিয়াত তেওঁৰ চৰিত্ৰ কেলেণ্ডাৰে দৰ্শকক স্তম্ভিত কৰি তুলিছিল। 80ৰ দশকৰ পৰা 90ৰ দশকলৈকে বহু ছবিত কৌশিকক কমেডিয়ানৰ চৰিত্ৰত দেখা গৈছিল। ৰাম লক্ষ্মণ, দিৱানা মস্তানা, সাজন চলে সসুৰাল আদি ছবিৰ বাবে আজিও দৰ্শকৰ মাজত জনপ্ৰিয় হৈ আছে সতীশ কৌশিক। ৰাম লক্ষ্মণ আৰু সাজন চলে সসুৰালৰ বাবে দুবাৰকৈ শ্ৰেষ্ঠ কমেডিয়ানৰ ফিল্মফেয়াৰ বঁটা লাভ কৰিছিল অভিনেতাগৰাকীয়ে। সচৰাচৰ চিনেমাত ভাল মানুহৰ চৰিত্ৰত অভিনয় কৰা সতীশ কৌশিক বাস্তৱতো আছিল এজন সৎ লোক। বিয়া নোহোৱাকৈয়ে ভিভিয়ান ৰিচাৰ্ডছৰ কন্যাৰ মাতৃ হোৱা অভিনেত্ৰী নীনা গুপ্তাক গৰ্ভৱতী অৱস্থাতে বিয়াৰ প্ৰস্তাৱ দিছিল সতীশ কৌশিকে। সতীশৰ এই মহানুভৱতাৰ প্ৰতি আজীৱন কৃতজ্ঞ হৈ থাকিল নীনা। 1993 চনৰ পৰা ছবি পৰিচালনা কৰা সতীশ কৌশিকে মুঠ 19খন ছবি পৰিচালনা কৰিছিল। 1983 চনত ছবি জগতত প্ৰৱেশ কৰা সতীশ কৌশিকে জীৱনকালত 100ৰো অধিক ছবিত অভিনয় কৰিছে। ইয়াৰ উপৰি সৰু পৰ্দাৰো এখন চিনাকি মুখ আছিল সতীশ কৌশিক। জনপ্ৰিয় অভিনেতাগৰাকীৰ আকস্মিক মৃত্যুত বলিউডৰ লগতে মৰ্মাহত দেশৰ কোটি কোটি অনুৰাগী। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। সঁচাকৈ আকস্মিক খবৰ এটা আহিছিল আৰু কোনেও কল্পনা নকৰাকৈ উভতি গ'ল এই ধৰণে সতীশ কৌশিক। আৰু এই মুহূৰ্তত আন কিছু খবৰ। এন আই এৰ আদালতত অখিল গগৈৰ আবেদন, বিধানসভাৰ অধিৱেশনৰ বাবে ৰেহাই বিচাৰি আবেদন কৰিছে বিধায়কজনে। কাইলৈৰ পৰা আৰম্ভ হ'ব যিহেতু বিধানসভাৰ বাজেট অধিৱেশন, আবেদন কৰিছে অখিল গগৈ। বাজেট অধিৱেশনৰ পূৰ্বে এন আই আদালতত অখিল গগৈ, বিধানসভাৰ অধিৱেশনত ৰেহাই বিচাৰি আবেদন অখিলৰ। 5 এপ্ৰিললৈ ৰেহাই বিচাৰিলে অখিলে। শুকুৰবাৰৰ পৰা অসম বিধানসভাৰ বাজেট অধিৱেশন, অধিৱেশনৰ পূৰ্বে এন আই আদালতত শিৱসাগৰৰ বিধায়ক অখিল গগৈ। 20 মাৰ্চত এন আই আদালতত অখিল গগৈৰ গোচৰৰ শুনানি অনুষ্ঠিত হ'ব, কিন্তু সেইদিনা অখিল গগৈ ব্যস্ত থাকিব অসম বিধানসভাৰ অধিৱেশনত। সেয়েহে অধিৱেশন শেষ নোহোৱা পৰ্যন্ত তেওঁক ৰেহাই দিয়াৰ আবেদন জনাইছে এন আই আদালতত।
এতিয়ালৈকে ডেটটো ফিক্স হোৱা নাই কাৰণ মই ৰিকুৱেষ্ট কৰিছিলোঁ যে যিহেতু আমাৰ বিধানসভাৰ অধিৱেশন আছে গতিকে 5 এপ্ৰিললৈকে কোৰ্টৰ পৰা মোক ৰেহাই দিব লাগে নেক্সট ডেটটো 5 এপ্ৰিলৰ পাছত হ'ব লাগে বুলি অনুৰোধ কৰিছিলোঁ কিন্তু এতিয়ালৈকে ডিচিশ্যন লোৱা নাই কোৰ্টে আবেদন দিবলৈ দিছে আবেদনৰ পাছতহে ধৰিব পৰা যাব যে এছেম্বলিৰ গোটেই ছেশ্যনটো সময়ৰ কাৰণে মোক কোৰ্টে এই টাইমটো দিছে নে নাই ইফালে অধিবক্তাক লৈ আদালতত উপস্থিত হোৱা অখিল গগৈ চৰকাৰৰ কাম কাজক লৈ অসন্তুষ্টি ব্যক্ত কৰে এনকাউণ্টাৰটো যেতিয়া বিৰোধিতা কৰে মানুহে তাক লুকুৱাবৰ কাৰণে এনেকৈ বিহু ফাংচন 100 কোটি টকাৰে বিহু আৰু কিবা কিবি আৰু নেক্সট আৰু কি আহি আছে এটা এটাকে এইবোৰ লজ্জাজনক কামৰ জৰিয়তে মুঠতে হিমন্ত বিশ্বক এটাই বস্তু লাগে প্ৰচাৰটো চব তেওঁ কেন্দ্ৰিক হৈ থাকিব লাগে হিৰকজ্যোতি মালাকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আন খবৰ বিশেষকৈ গুৱাহাটীবাসীৰ বাবে এই খবৰ বিল্ডিং নিৰ্মাণ কৰি ক'ৰবাত আপুনি বিল্ডিং নিৰ্মাণ কৰি আছে নেকি তেনেহ'লে আপোনাৰ বাবে বিশেষ খবৰটো আছে জি এম চি কিছু কঠোৰ হৈছে অচিৰে গুৱাহাটী পৌৰ নিগমক আদায় দিব লাগিব কৰ বিল্ডিং নিৰ্মাণকাৰীলৈ এই কঠোৰ সকিয়নি দিছে আৰু ডেডলাইন বান্ধি দিছে গুৱাহাটী পৌৰ নিগমে এই প্ৰতিবেদন আগবঢ়াই বিদায় লয় আহি আছে মাৰ্চ এণ্ডিং কৰ নিদিয়া বিল্ডিং নিৰ্মাতালৈ গুৱাহাটী পৌৰ নিগমৰ কঠোৰ সকিয়নি তাৰ বেছি সেইখিনি বিল্ডিং পাৰ্মিশ্যনৰ যিখিনি ব্যক্তি আছে তেওঁলোকে যেন আমাৰ বিল্ডিং পাৰ্মিশ্যনটো লয় অন্যথা এইখিনি আমি 20 তাৰিখৰ ভিতৰত আমি এইটো এইখিনি আমি বাতিল কৰি দিম আৰু এওঁলোকে আকৌ পুনৰ তেওঁলোকে এই নতুনকৈ বিল্ডিং পাৰ্মিশ্যন ল'বলৈ লাগিব 30 মাৰ্চৰ পূৰ্বে দিব লাগিব অনাদায় কৰ গুৱাহাটী মহানগৰীৰ বিল্ডিঙৰ ক্ষেত্ৰত 250তকৈ বেছি নতুন বিল্ডিঙৰ নিৰ্মাণকাৰীয়ে এতিয়াও জি এম চিৰ পৰা লোৱা নাই অনুমতি তেনে বিল্ডিংসমূহক অনুমতি গ্ৰহণৰ বাবে জি এম চিয়ে বান্ধি দিলে 20 মাৰ্চৰ সময়সীমা লগতে বেআইনীভাৱে জোখতকৈ অধিক পৰিসৰৰ বিল্ডিং নিৰ্মাণকাৰীলৈ সকিয়নি মেয়ৰ মৃগেন হৰণীয়াৰ 31 মাৰ্চৰ ভিতৰত সঠিক কৰি লওক সকলো নথি পত্ৰ আধা নিৰ্মাণ কৰা বিল্ডিং স্বত্বাধিকাৰীলৈ অতি সোনকালে অকুপেঞ্চি চাৰ্টিফিকেট লোৱাৰো নিৰ্দেশ দিলে জি এম চিয়ে অনুমতি অবিহনে বিল্ডিঙৰ ফ্ল'ৰ বৃদ্ধি কৰিলে ভাঙি পেলোৱাৰ সকিয়নি অকুপেঞ্চি চাৰ্টিফিকেটটো লোৱাকৈ অত্যন্ত জৰুৰী বা বাধ্যতামূলক সেই অকুপেঞ্চি চাৰ্টিফিকেট ল'বলৈ আমি আজি আপোনালোকৰ জৰিয়তে আমি সমূহ গুৱাহাটীবাসী ৰাইজক যিসকলৰ বিল্ডিং সম্পূৰ্ণ হৈছে সেইখিনি ল'বলৈ আমি আহ্বান জনাইছোঁ উল্লেখযোগ্য যে বৰ্তমানলৈকে সম্পত্তি কৰৰ ক্ষেত্ৰত 104 কোটি টকা সংগ্ৰহ কৰিলে জি এম চিয়ে 2023-24 বৰ্ষত লক্ষ্য 160 কোটি টকা সংগ্ৰহৰ গুৱাহাটীৰ পৰা হীৰক মালাকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কেৱল ষ্ট্ৰং নহয়